যিহেতু আগন্তুক দিনত নেক্সট তোমালোকৰ হায়াৰ ছেকেণ্ডেৰীৰ বাবে অসমীয়া একজাম আহি আছে অলৰেডি ইংলিছ হৈ গ'ল আৰু ইংলিছত মই কমন দিয়া বহুতখিনি কুৱেশ্যন আহিছে চবেই মোক মেছেজ দি আছে তাৰ বাবে বহুত বহুত থেংক ইউ আৰু অসমীয়াৰ বাবে মই আজি মানে এটা ভিডিঅ' প্ৰস্তুত কৰিছোঁ থুলমূলকৈ য'ত মই তোমালোকক এই দুদিনত দুদিন বুলি ক'ব নোৱাৰি আঢ়ৈদিন ধৰা এই আঢ়ৈ দিনত কেনেকৈ তোমালোকে অসমীয়াখন পঢ়িবা কাৰণ আৰু স্পেচিয়েলি আমাৰ ছাইন্সৰ ষ্টুডেণ্টসকলে ষ্টাৰ্টিঙত নপঢ়ে ইংলিছ অসমীয়া ত' এইকেইদিনত কেনেকৈ আমি কমপ্লিট কৰিম তাৰে অলপমান আইডিয়া দিম প্ৰত্যেক আমি ষ্ট্ৰীমৰ বাবেই হয় আৰ্টছ ছাইন্স কমাৰ্চ সবেই ভিডিঅ'টো শেষলৈকে চাবা আৰু চেনেলটো এবাৰ ছাবস্ক্ৰাইব কৰি দিয়া অতি শীঘ্ৰে এক লাখ বনাই দিয়া আৰু মই প্ৰথমে লিখি লৈছোঁ ঠিক আছে মই অসমীয়াৰ লগত বহুত দিন কানেকশ্যন নাছিলে কিন্তু মই নিজেও যিহেতু অসমীয়া পঢ়িছিলোঁ বহুতে অল্টি দিবলৈও কৈ আছে বাট অল্টি মই পঢ়া নাই আজিলৈকে ঠিক আছে গতিকে ধৰক মই ক'ব নোৱাৰিম মই অসমীয়া পঢ়িছিলোঁ মই যেতিয়া এইচ এছত আছিলোঁ অসমীয়াত যদি আমি চাওঁ ছিলেবাছটো বহুতে জানে বহুতে নাজানে সেইবাবে কৈ দিছোঁ প্ৰ'জৰ পৰা থাৰ্টি ফাইভ মাৰ্কছ আহে অৰ্থাৎ গদ্য পাঠৰ পৰা পয়েট্ৰি অৰ্থাৎ কবিতাখিনিৰ পৰা পঁচিছ নম্বৰ গ্ৰামাৰৰ পৰা বিছ নম্বৰ ৰচনা দহ নম্বৰ আৰু এটা দহ নম্বৰ আহে তোমালোকৰ শিক্ষামূলক দুটা পাঠ আছে সেই দুটাৰ পৰা এতিয়া পোনপ্ৰথমে তোমালোকে এই গ্ৰামাৰৰ যে বিছ নম্বৰ সেইটো উঠোৱাটো কিন্তু অলপ সহজ হয় কাৰণ তাৰ ছিলেবাছটো লিমিটেড ঠিক আছে ত' সেইখিনি তোমালোকে ভালকৈ পঢ়িলে সেই বিছ নম্বৰত উঠাই দিব পাৰা ছেকেণ্ড কথা ৰচনা ৰচনাৰ দহ নম্বৰ উঠোৱাটো সহজ কাৰণ ৰচনা এইচ এছত ইমান এটা ৰচনা কমন নাহে বহুতে কৈ আছে মই কাৰণ মই অসমীয়াত মানে মেট্ৰিকত যোৱা চাৰি বছৰত যিমান ৰচনা কমন দিওঁ প্ৰত্যেকবাৰ আহে কাৰণ মই এনালিচিছ কৰি দিব পাৰোঁ পাঁচখন ৰচনা দিছোঁ এইবাৰ তাৰ ভিতৰত দুখন আহিছে ত' এইচ এছতো দিছোঁ ঠিক আছে এইচ এছতো দিয়া আছে তোমালোকে ভিডিঅ' আমাৰ এইটো চেনেলতে পাবা অকণমান চাবা ডিটেইলছত তাতে পাই যাবা কিন্তু এইচ এছত ইমান এটা কমন নাহে হ'লেও তোমালোকে চাব পাৰা মোৰ মতে এইচ এছত দছখনমান ৰচনা চোৱা ত' সেই দহ নম্বৰটো পোৱা সহজ বাকী থাকিল গদ্য আৰু পদ্য পাঠ ত' এইখিনি আমি কেনেকৈ পঢ়িম চোৱা আজি অৰ্থাৎ আজি হ'ব তোমালোকৰ বাৰ তাৰিখ আজি ৰাতিপুৱা এই ভিডিঅ'টো মই তোমালোকৰ বাবে আগবঢ়াম নটা দহটামান বজাত ত' এই আজিৰ দিনটো তোমালোকৰ হাতত পূৰা সময় আছে আজি কি কৰিবা আজি গদ্য পাৰ্টৰ আনটা চেপ্তাৰ ঠিক আছে প্ৰজৰ আনটা চেপ্টাৰ বহুত দীঘলীয়া আজি আমি সেইখিনি কমপ্লিট কৰিম ছেকেণ্ডলি আমি আজি যিকেইটা এডুকেশ্যনৰ পাঠ দুটা শিক্ষামূলক পাঠ আছে এটা মূল্যবোধৰ শিক্ষা আৰু এটা কৈশোৰ কৈশোৰকালৰ শিক্ষা তেনেকুৱা দুটা আছে তো গদ্য পাঠৰ আমি আজি আনটা গদ্য আৰু এক্সট্ৰা এই দুটা অৰ্থাৎ দহটা চেপ্তাৰ আজি আমি কমপ্লিট কৰিম ঠিক আছে আমি কেনেকৈ কৰিম আমাৰ হাতত বহুত লিমিটেড সময় আছে ত' আমি প্ৰত্যেকটো চেপ্তাৰকে আমি টাইম দিব লাগিব প্ৰত্যেকটো চেপ্তাৰকে আমি এঘণ্টা এঘণ্টা টাইম দিবই লাগিব তেতিয়াহে আমি দহ ঘণ্টা শেষ কৰিব পাৰিম অৰ্থাৎ আমি এটা চেপ্তাৰ ওপৰে পৰা দহ পোন্ধৰ মিনিট কিতাপখন চাই তাৰপিছত সেই চেপ্তাৰটোৰ প্ৰশ্ন উত্তৰখিনি আমি কিন্তু আমি গোটেই ধৰা বছৰটো আমি প্ৰশ্ন উত্তৰখিনি পঢ়িছোঁ য'ৰ পৰাই নপঢ়া তোমাৰ নোটছ আছে বা তুমি টিচাৰৰ নোটছ ফল' কৰিছা য'ৰ পৰাই নোচোৱা তুমি সেই নোটছখিনি অলপ ওপৰৰ পৰাই চাই লোৱা লিখি লিখি প্ৰেক্টিচ কৰি থাকিব এতিয়া সময় নাই গতিকে ওপৰৰ পৰাই চাই লোৱা যিখিনি টান লাগে চিমিলাৰলি কাইলৈ দিনটোৰ বাবে আমি কি ৰাখিছোঁ কাইলৈ আমি ফ'ল' কৰিম পদ্য পদ্যৰ আঠটা চেপ্টাৰ কাইলৈ শেষ কৰি দিম আৰু কাইলৈ আমি কি কৰিম ব্যাকৰণ ব্যাকৰণত চিলেবাছটো লিমিটেড মই ষ্টাৰ্টিঙতে কৈছিলোঁ ব্যাকৰণত আমি কি কৰিম ক্ৰিয়া বিভক্তি আছে আৰু নাম বিভক্তি বিভক্তি কাক বোলে বিভক্তি কিয় বিভক্তিৰ নাম বিভক্তিত ডিটেইলছ অলপ চাই ল'বা ছেকেণ্ড প্ৰত্যয়ৰ অকণমান চাই ল'বা প্ৰত্যয়ৰ বিষয়ে আৰু কীটপত্ৰয় আৰু তদ্বিত পত্ৰয় অলপ ভালকৈ চাই ল'বা উদাহৰণবিলাক আৰু জতুৱা ঠাঁচ আৰু জতুৱা ঠাঁচৰ তোমালোকৰ ধৰা মানুহৰ কিবা অংগ বিশেষ থকা জতুৱা ঠাঁচ বা তেনেকুৱা টাইপ তো সেই আগতে আহে এনেকুৱা প্ৰশ্ন তো এইবিলাক ডেফিনেশ্যনবিলাক অলপ ভালকৈ চাই ল'বা ঠিক আছে ত' কাইলৈ আমি ব্যাকৰণৰ একেটা বস্তু চাম আৰু তাৰ লগতে প্ৰথম আমি পদ্য পাঠখিনি পঢ়িম তো কাইলৈ দিনটোত আমি বাৰ ঘণ্টামানত এই গোটেইবিলাক বস্তু কমপ্লিট কৰিব লাগিব পদ্যখিনিও কেনেকৈ পঢ়িম কিতাপখনৰ পৰা অকণমান পদ্যটো চালোঁ ইমান এটা বুজি এনেও নাপায় আৰু এটা কথা প্ৰত্যেকটো পদ্যৰে প্ৰত্যেকটো কবিতাৰে তোমালোকে মূলভাৱখিনি মুখস্থ কৰি ল'বা ঠিক আছে প্ৰত্যেকটো কবিতাৰ মূলভাৱখিনি যদি মুখস্থ কৰি ল'ব পাৰা বাকীখিনি তোমালোকে এনেও কৰি ল'ব পাৰিবা তাৰপিছত থাকিব আজি কাইলৈ পৰহি দিনা এক্সামেই হ'ব তো পৰহি কি কৰিবা যেতিয়া তুমি পৰহি এক্সামটো এটামান বজাৰ পৰাহে হ'ব তো পৰহি ৰাতিপুৱা তুমি তিনি চাৰি ঘণ্টা সময় পাবা সেই তিনি চাৰি ঘণ্টাত ৰচনা কেইখন এবাৰ ৰিভিজন কৰি ল'বা ৰচনা এহব চবেই অলৰেডি পঢ়িছা ত' যি পাঁচ ছয়খন দহখন যিমান ৰচনা পঢ়িছা ওপৰৰ পৰা এবাৰ হ'লেও চাই ল'বা তোমালোকৰ মনত আছে জানো কিন্তু হ'লেও এবাৰ চাই যাবা পৰীক্ষাৰ আগত যদি পাহৰি যোৱা বেয়া কথা হৈ যাব ত' সেইবাবে তেনেকৈ পঢ়া বেছি দীঘলীয়া ভিডিঅ' কৰা নাই কাৰণ চবেই যিহেতু পঢ়িব লাগে এবাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়া এক লাখ অতি শীঘ্ৰে বনাই দিয়া